হয় অহা ঊনৈছ অক্টোবৰৰ পৰা খুলিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান শিক্ষা বিভাগে জাৰি কৰিছে নতুন এছ অ' পি প্ৰথমৰ পৰা অষ্টম শ্ৰেণীলৈ চলিব পাঠদান আৰু পাঠদানৰ সময়সূচী নিৰ্ধাৰণ কৰিব বিদ্যালয় কৰ্তৃপক্ষই বিদ্যালয়ত পাতিব নোৱাৰিব কোনো ধৰণৰ সভা অনুষ্ঠান এটা শ্ৰেণীৰ কথা ত্ৰিছজন ছাত্ৰ ছাত্ৰীক পাঠদান কৰিব লাগিব বিদ্যালয় কৰ্তৃপক্ষই এই মুহূৰ্তত মই উপস্থিত আছোঁ আমিনগাঁৱৰ এখন চৰকাৰী ক্ষেত্ৰৰ আগশাৰীৰ শিক্ষানুষ্ঠান বাষষ্ঠি নং আমিনগাঁও প্ৰাথমিক বিদ্যালয়ত সামগ্ৰিক পৰিৱেশটো প্ৰাগ নৈয দৰ্শকসকলক দেখুৱাব ভিডিঅ' জেনেৰেশ্যনত আছে যিহেতু ো ৰাজ্য চৰকাৰে অহা ঊনৈছ অক্টোবৰৰ পৰা ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান খোলাৰ বাবে অনুমতি প্ৰদান কৰিছে আৰু বিদ্যালয় কৰ্তৃপক্ষই ইতিমধ্যে প্ৰায় প্ৰস্তুতি চলাইছে মই যিহেতু এই মুহূৰ্তত আমিনগাঁও বাষষ্ঠি নং প্ৰাথমিক বিদ্যালয়ত উপস্থিত আছোঁ সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ অতি আটক ধুনীয়াকৈ তেওঁলোকে যি শ্ৰেণীকোঠাৰ ওৱালসমূহ তেওঁলোকে ৰং কৰিছে সুন্দৰকৈ তেওঁলোকে ইয়াত ছবি আঁকিছে এনেদৰে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক আদৰিবলৈ সম্পূৰ্ণ সাজু হোৱা দেখিবলৈ পোৱা গৈছে সামগ্ৰিক পৰিৱেশটো প্ৰাগ নেযোৰ দৰ্শকসকলক দেখুৱাইছে যিহেতু শিক্ষা বিভাগৰ নতুন এছ অ' পি অনুসৰি প্ৰথমৰ পৰা অষ্টম শ্ৰেণীলৈ সপ্তাহত তিনিদিন পাঠদান চলিব সোম বুধ শুক্ৰবাৰে প্ৰথম দ্বিতীয় তৃতীয় শ্ৰেণীৰ পাঠদান চলিব মঙ্গল বৃহস্পতিবাৰ শনিবাৰে চতুৰ্থ পঞ্চম শ্ৰেণীৰ পাঠদান চলিব মঙ্গল বৃহস্পতিবাৰ শনিবাৰে সপ্তম শ্ৰেণীৰ পাঠদান চলিব বুধ শুক্ৰ শনিবাৰে অষ্টম শ্ৰেণীৰ পাঠদান চলিব পাঠদানৰ সময় নিৰ্ধাৰণ কৰিব সংশ্লিষ্ট বিদ্যালয় কৰ্তৃপক্ষই এটা শ্ৰেণীৰ কথাত থাকিব পাৰিব সৰ্বাধিক ত্ৰিছগৰাকীকৈ শিক্ষাৰ্থী অধিক শাখাৰ ব্যৱস্থা কৰাৰ বাবে বিদ্যালয়ক পৰামৰ্শ প্ৰদান কৰিছে শিক্ষা বিভাগে শিক্ষানুষ্ঠানত পাতিব নোৱাৰিব কোনোধৰণৰ সভা অনুষ্ঠান এই মুহূৰ্তত মই সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ তেওঁলোকে শ্ৰেণীকথাসমূহ সাজু কৰি তুলিছে এয়া হৈছে বাষষ্ঠি ৰং আমিনগাঁও প্ৰাথমিক বিদ্যালয় আমিনগাঁও অঞ্চলৰ এখন আগশাৰীৰ চৰকাৰী শিক্ষানুষ্ঠান মই কথা পাতিবলৈ যত্ন কৰিম বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকী আছে কেনেদৰে চৰকাৰৰ এছ অ' পি অনুসৰি আপোনালোকে প্ৰস্তুতি হৈছে আমিতো স্কুলৰ সম্পূৰ্ণকৈ আমি প্ৰস্তুতি কৰিছোঁ চাফ চিকুণ কৰিছোঁ এতিয়া বিদ্যালয় খুলিলে ল'ৰা ছোৱালী আহিলে আমি ক'ভিডৰ নীতি নিয়ম মানি আমি বিদ্যালয় আৰম্ভ কৰিবৰ কাৰণে আমি সম্পূৰ্ণ প্ৰস্তুতি এতিয়া কিমান ছাত্ৰ ছাত্ৰী আছে আমাৰতো ইয়াতে প্ৰায় ফ'ৰ হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেড চৰকাৰে যিহেতু এটা শ্ৰেণীকোঠাত ত্ৰিছজনকৈ ছাত্ৰ ছাত্ৰীক পাঠদানৰ বাবে পৰামৰ্শ দিছে চাৰিশ ছাত্ৰ ছাত্ৰীক পাঠদানৰ বাবে আপোনালোকে কেনেদৰে শ্ৰেণীকোঠাসমূহ পৰিচালনা কৰিম আমিতো চৰকাৰে যিটো এটা নীতি কৰি দিছে যে মানে কি সপ্তাহত তিনিদিনকৈ তিনিদিনকৈ মানে কি তিনিটা ক্লাছ তেনেকুৱাকৈ বহাব লাগে কিন্তু আমাৰ অসুবিধা হয় ছাত্ৰ ছাত্ৰী অনুপাতে আমাৰ ল'ৰা ছোৱালীটো বহুত হয় মানে কি ক্লাছৰুমটো আমাৰ খুব কম হয় তথাপিতো আমি যিহেতু দুই বছৰ আমাৰ বিদ্যালয় বন্ধ থাকিল ল'ৰা ছোৱালীৰ মানে প্ৰতি আমি নজৰ ৰাখি মানে কি বিদ্যালয় খোলাৰ কাৰণে আমি য'ত পৰনাষ্টি আমাৰ শিক্ষকবিলাকে আমি মানে চেষ্টা কৰিম যেনেকৈ নহয় আমি ক্লাছটো আৰম্ভ কৰিব লাগে কাৰণ দুই বছৰ ল'ৰা ছোৱালী একো নাজানাকেই সিহঁতে প্ৰম'চন এটাৰ পিছত এটা ক্লাছ আগবাঢ়ি গ'ল কিন্তু একো নাজানো ল'ৰা ছোৱালী সেয়েহে তাৰমানে আমি ভাবিছোঁ কি চৰকাৰৰ নিৰ্দেশনা প্লাছ আমি শিক্ষকৰ বা আমাৰ ষ্টাফৰ সকলোখিনি প্ৰচেষ্টাত ৰাইজৰ সহযোগত আমি বিদ্যালয় খোলাৰ কাৰণে আমি আগবাঢ়িছোঁ খুব মানে যত্ন কৰিম আমি ক'ভিডৰ নীতি নিয়ম মানি আমি বিদ্যালয়সমূহ খোলাৰ কাৰণে আমি যত্ন কৰিম যথেষ্ট ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলক ক'ভিডৰ সময়ছোৱাত কেনেদৰে পাঠদান কৰা হৈছিল বা পৰৱৰ্তী সময়ত কেনেদৰে পাঠদান চলাই আছে আমি তেনেকুৱা সপ্তাহত তিনিদিনকৈ কৰিছিলোঁ আমি অসুবিধা হয় আমি আমি মানে শিক্ষকো ক'ম আমাৰ ল'ৰা ছোৱালী অনুপাতে শিক্ষক কম সেইকাৰণে আমাৰ অলপ অসুবিধা হৈছিল আমাৰ কিন্তু আমি ছেকশ্যন হিচাপে লৈছিলোঁ আমি যিহেতুকে ত্ৰিছজন ল'ৰা ছোৱালী আমি এটা ক্লাছত ল'ব লাগে কিন্তু আমাৰ ক্লাছত আছে কি আমাৰ সত্তৰ পঁয়সত্তৰটা ল'ৰা ছোৱালী আছে অসুবিধা হয় আমি ছেকশ্যন হিচাপে লওঁ কষ্ট হয় আমাৰ শিক্ষকখিনি খুব দৌৰা দৌৰি কষ্ট হয় এইটো পিছত সেইটো কিন্তু শিক্ষকো আমাৰ কম অসুবিধা কিছু থাকে থাকিলেও মানে কি ল'ৰা ছোৱালী ভৱিষ্যতৰ কথা চিন্তা কৰি আমি চৰকাৰৰ এছ অ' পি অনুসৰি আপোনালোকে বিদ্যালয় খুলিবলৈ প্ৰস্তুত হৈছে সম্পূৰ্ণকৈ হৈছোঁ কিন্তু আৰু এটাই মোৰ মানে ৰিকুৱেষ্ট প্ৰশাসনলৈ যদি বিদ্যালয়খন অকণমান চেনিটাইজ কৰি দিয়ে সেইটো কাৰণে মই তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ চেনিটাইজ আমি কৰিছোঁ হয় কিন্তু তেওঁলোকে প্ৰশাসনৰ ফালৰ পৰাও যদি কৰি দিয়ে ল'ৰা ছোৱালীখিনি মানে হেৰি কৰি আৰু মুখৰ ফালে চাই আৰু সিহঁতৰ স্বাস্থ্যৰ প্ৰতি চাই অকণমান চেনিটাইজ কৰি দিলে বেছি ভাল পাম আৰু এটা মানে মই চৰকাৰত মানে কি ল'ৰা ছোৱালীখিনি শুনি আছোঁ মানে কি সিহঁতৰ ভেকচিনৰ কথা যদি ভেকচিনটো মানে দিয়ে ল'ৰা ছোৱালীখিনি সেইটো আৰু উপকৃত হ'ম বুলি আমি ভাবোঁ আৰু শিক্ষকখিনিক আমি যদি আমাৰ সপ্তাহত যদি মানে কি কৰে যদি টেষ্ট কৰে যদি ক'ভিড টেষ্টটো যদি আহে শিক্ষকখিনিক যদি অন্ততঃ টেষ্ট কৰা যায় আমি অকণমান সুৰক্ষিত হৈ থাকিব পাৰিম আমি সেইখিনি আৰু নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি সম্পূৰ্ণ চৰকাৰৰ ক'ভিড এছ অ' পি অনুসৰি ৰাজ্য চৰকাৰৰ এছ অ' পি অনুসৰি বিদ্যালয় খোলাৰ বাবে প্ৰস্তুতি চলাইছে বাষষ্ঠি লাং আমিনগাঁও প্ৰাথমিক বিদ্যালয় আৰু বিদ্যালয়খনৰ চাৰিশ ছাত্ৰ ছাত্ৰী আছে যিহেতু চাৰিশ ছাত্ৰ ছাত্ৰীক শ্ৰেণীকোঠাত যিহেতু ত্ৰিছজনকৈ ছাত্ৰ ছাত্ৰীক পাঠদানৰ বাবে পৰামৰ্শ দিছে ছেকশ্যন হিচাপে তেওঁলোকে বিদ্যালয় যি ছাত্ৰ ছাত্ৰীসকলক পাঠদানৰ বাবে ইতিমধ্যে প্ৰস্তুতি চলাইছে